ভাৰতীয় মূলৰ কমলা হ্যাৰিছ হ'ব পাৰে মার্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ প্ৰাৰ্থী। নতুনকৈ তেওঁক ডেমক্ৰেটিক পাৰ্টিয়ে প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ সম্ভাৱনা প্ৰকট হৈছে আৰু এই বাতৰিয়ে শিৰোনাম দখল কৰিছে মার্কিন যুক্তৰাষ্ট্ৰৰ কেইবাখনো সংবাদ পত্ৰ। কাৰণ বৰ্তমানৰ যিগৰাকী প্ৰাৰ্থী মার্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেন অযোগ্য হিচাপে বিবেচিত হ'ব পাৰে। শুক্রবারে জো বাইডেন ডেমোক্রেটিক পার্টির প্রার্থী আর ডোনাল্ড ট্রাম্প রিপাবলিকান পার্টির প্রার্থী দুজনের মাজত যে প্রেসিডেন্সিয়াল ডিবেট বা রাষ্ট্রপতির যুক্তিতর্ক অনুষ্ঠিত হয়েছিল সেই যুক্তিতর্কত ট্রাম্পে এক প্রকার ধরাশায়ী করলে বাইডেনক। বাইডেনে কোনো এক কথা ভালকৈ কব পৰা নাছিলে, কোনো এক বিষয় সবলভাবে যুক্তি সহকারে উপস্থাপন কৰিব পৰা নাছিলে। তেওঁ কি ক'ব বিচাৰিছিল সেয়া যেন তেওঁ নিজেই নজনা পৰিলক্ষিত হৈছিল সেই প্ৰেচিডেঞ্চিয়েল ডিবেটত। ইয়াৰ পিছত তেওঁৰ প্ৰাৰ্থিত্বক লৈ কেৱল সংবাদ মাধ্যমেই নহয় মার্কিন যুক্তৰাষ্ট্ৰৰ বুদ্ধিজীৱীও প্ৰশ্ন উত্থাপন কৰিছে। ডেমক্ৰেটিক পাৰ্টিৰ বিভিন্ন শীৰ্ষস্থানীয় নেতাই তেওঁৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰি আন এজনক তেওঁৰ ঠাইত প্ৰাৰ্থিত্ব প্ৰদান কৰিব লাগে বুলি মত পোষণ কৰিছে। অহা নৱেম্বৰৰ 5 তাৰিখে ৰাষ্ট্ৰপতি নিৰ্বাচন অনুষ্ঠিত হ'ব মার্কিন যুক্তৰাষ্ট্ৰত আৰু যিজন নতুন ৰাষ্ট্ৰপতি হ'ব সেইজনে জানুৱাৰী মাহত শপত গ্ৰহণ কৰিব। এই মুহূৰ্তত ডেমক্ৰেটিক পাৰ্টি প্ৰাৰ্থী বৰ্তমানৰ মার্কিন ৰাষ্ট্ৰপতি জো বাইডেন আৰু ৰিপাব্লিকান পাৰ্টি প্ৰাৰ্থী ডোনাল্ড ট্ৰাম্প। জো বাইডেনৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ সিদ্ধান্ত যদিহে গ্ৰহণ কৰা হয় সেয়া গ্ৰহণ কৰা হ'ব ডেমক্ৰেটিক পাৰ্টিৰ নেশ্যনেল কনভেনশ্যনত যিখন অনুষ্ঠিত হ'ব আগষ্ট মাহত। এই কনভেনশ্যনখনত মার্কিন যুক্তৰাষ্ট্ৰৰ 50খন ৰাজ্যৰ প্ৰতিনিধি উপস্থিত থাকিব আৰু তেওঁলোকে ভোটৰ যোগেদি বাইডেনৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ সিদ্ধান্ত গ্ৰহণ কৰিব আৰু ভোটৰ জৰিয়তে নতুন যিজন প্ৰাৰ্থী হ'ব তেওঁক নিৰ্বাচিত কৰিব আৰু সেইজন হ'ব ডেমক্ৰেটিক পাৰ্টিৰ নতুন প্ৰাৰ্থী। মার্কিন যুক্তরাষ্ট্রত প্রতি 4 বছৰৰ মূৰে মূৰে ৰাষ্ট্ৰপতি নিৰ্বাচন হয় আৰু এজন প্ৰাৰ্থীয়ে দুবাৰ জয়ী হোৱাৰ পিছত তৃতীয়বাৰ তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ব নোৱাৰে। ডোনাল্ড ট্ৰাম্প প্ৰাক্তন ৰাষ্ট্ৰপতি আৰু জো বাইডেন বৰ্তমানৰ ৰাষ্ট্ৰপতি। আমেৰিকাৰ জনসাধাৰণে বা আমেৰিকাৰ নাগৰিকে ৰাষ্ট্ৰপতিৰ নিৰ্বাচনত প্ৰত্যক্ষভাৱে জড়িত হৈ নপৰে। তেওঁলোকে প্ৰাইমেৰী যিবোৰ অনুষ্ঠিত হয় প্ৰাইমেৰী ইলেকশ্যন বা প্ৰাথমিক যি নিৰ্বাচন অনুষ্ঠিত হয় সেই নিৰ্বাচনসমূহত ইলেক্ট'ৰেল কলেজখনৰ সদস্যসকলক নিৰ্বাচিত কৰে আৰু ইলেক্ট'ৰেল কলেজখনৰ সদস্যসকলে ৰাষ্ট্ৰপতিজনক পোনপটীয়াকৈ বা প্ৰত্যক্ষভাৱে নিৰ্বাচিত কৰে। যদিহে জো বাইডেন প্ৰাৰ্থী নহয় বা তেওঁ নিজেই নাম প্ৰত্যাহাৰ কৰে তেতিয়া কমলা হ্যাৰিছ বৰ্তমানৰ উপৰাষ্ট্ৰপতি আৰু মিচেল ওবামাৰ নামটো চৰ্চা লাভ কৰিছে। প্ৰেচিডেঞ্চিয়েল ডিবেটটোৰ পিছত জো বাইডেনে স্পষ্টকৈ কৈছে তেওঁ অৱগত তেওঁৰ পূৰ্বৰ নিচিনাকৈ চলা ফুৰা কৰিব নোৱাৰে, তেওঁ অৱগত পূৰ্বৰ নিচিনাকৈ যুক্তিতৰ্ক আগবঢ়াব নোৱাৰে, তেওঁৰ বয়সৰ বিষয়ে তেওঁ অৱগত। যদিহে জো বাইডেনে নিজাববীয়াকৈ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰে বা তেওঁক দলে আঁতৰাই নেশ্যনেল কনভেনশ্যনখনৰ সিদ্ধান্ত মৰ্মে আৰু তাৰ পিছত যদিহে ভাইচ প্ৰেচিডেণ্ট কমলা হ্যাৰিছ ৰাষ্ট্ৰপতিৰ পদৰ প্ৰাৰ্থী হয়, কমলা হ্যাৰিছ বৰ্তমান জো বাইডেনৰ ৰানিং মেট আৰু তেওঁ জয়ী হয় তেতিয়া মার্কিন যুক্তরাষ্ট্রের ইতিহাসত প্রথমবারৰ কাৰণে এগৰাকী ভাৰতীয় মূলৰ নারী দেশখনৰ ৰাষ্ট্ৰপতি হ'ব। সময়হে ক'ব কমলা হ্যাৰিছে সেই পদবীত অধিষ্ঠিত হ'ব পাৰিবনে নোৱাৰে।